Hello everyone, welcome back to my channel. মই সকলো বন্ধুৰ ভিডিঅ'লৈ নমস্কাৰ আৰু মানসিকৰ চেনেলটোলৈ স্বাগতম জনাওঁ। মই এই ভিডিঅ'টোত আপোনালোকলৈ মই পোহা জাপানীজ স্কুৱেৰ যিটো আমি পটাচা বুলি কওঁ তাকে দেখুৱাব বিচাৰিছোঁ। কেনেকৈ থৈছোঁ মই ভিডিঅ'টো চাওঁ আহক। আপোনালোকে দেখিলে কেনেকৈ থৈছোঁ মই, আপোনালোকে এনেকৈ থ'ব পাৰে। বেছি জেগাও প্ৰয়োজন নহয়, যদি কুকুৰা পুহিব বিচাৰে এনেকৈ সজা বনাই থ'ব পাৰে। ময়ো থওঁ, অসুবিধা তেনেকৈ পোৱা নাই। এয়া আছিল আজিৰ ভিডিঅ'টো আপোনালোকৰ আগবঢ়ালোঁ। কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰি জনাব। ধন্যবাদ।